নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 26 হয় আজি এই ডে 26 ত আমি শিকিবলৈ যত্ন কৰিম about whom toward whom with whom for whom that's whom আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো ইয়াৰ আগৰ এটা ভিডিঅত মই আপোনালোকক কৈ আহিছিলো whom আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আজিৰ এই ভিডিঅটোত আমি শিকিবলৈ যত্ন কৰিম for whom with whom about whom toward whom that's whom আমি কেনেদৰে কি অৰ্থত ব্যৱহাৰ কৰো বা ইন্টাৰোগেটিভ সেন্টেন্সত যদি আমি ব্যৱহাৰ কৰিব লগা হয় আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আৰু এইখিনিতে আপোনালোকক এটা কথা জনালাও আগষ্ট মাহৰ ফাৰ্স্ট উইকৰ পৰা আবেলি 6 বজাত স্পোকেন ইংলিছৰ এটা অনলাইন বেচ ষ্টাৰ্ট হ'ব যদি আপোনালোকৰ মাজৰ কোনোবাই হেই ক্লাছটোত এনৰোল হ'ব বিচাৰে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰক আমাৰ ফালৰ পৰা আপোনালোকক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এতিয়া টপিকটো ডিসকাস কৰো এটা ভিডিঅত মই whom কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে ডিটেইলছত ডিসকাস কৰি আহিছো আজি আমি চাম with whom for whom about whom আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আপোনালোকে স্ক্ৰিনত এটা অসমীয়া বাক্য দেখিছে এই অসমীয়া বাক্যটো প্ৰথমতে চাওক অসমীয়া বাক্যটোৱে কি কৈছে তুমি পাৰ্কত কাৰ লগত বহি আছিলা এই বাক্যটো চাওক তুমি কাৰ লগত বহি আছিলা পাৰ্কত কাৰ লগত বহি আছিলা এই বাক্যটো চাওক কাৰ লগত যেতিয়া আমি প্ৰশ্ন কৰিবলৈ যাওঁ যেতিয়া আমি কোনোবা এজন ব্যক্তিক প্ৰশ্ন কৰিম কাৰ লগত বুলি ক'বলৈ যাওঁতে আমি বাক্যটোত সদায় ব্যৱহাৰ কৰিব লগা হয় with whom আমি whomৰ লগত সদায় with ব্যৱহাৰ কৰিব লগা হয় আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই তিনটা এক্সাম্পল আছে এইকেইটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰোঁ সো প্ৰথম বাক্যটো চাওক কি কৈছে তুমি পাৰ্কত কাৰ লগত বহি আছিলা কাৰ লগত বুলি আছে কাৰ লগত থকাৰ লগে লগে আমি প্ৰথমতে কম with whom সো with whom হৈ যোৱাৰ লগে লগে আমাৰ বাক্যটো বুজালে কাৰ লগত এতিয়া চাওক তুমি পাৰ্কত কাৰ লগত বহি আছিলা পাৰ্কত বহি আছিলা past continuous হোৱাৰ লগে লগে আমি past continuous টেন্সত ইন্টাৰোগেটিভ সেন্টেন্সটো ফৰ্ম কৰিব লাগিব তেতিয়া আমি কম তুমি বুলি কৈছে তুমি লগত আমি কি ব্যৱহাৰ কৰিম past continuousত were ব্যৱহাৰ কৰিম তেতিয়া আমি কম with whom were subject to hold you with whom were you বহি আছিলা বহি থকাৰ কাৰণে past continuous তেতিয়া আমি কম sitting with whom were you sitting কোত বহি আছিলা পাৰ্কত in the park সো এনে ধৰণে আমি বাক্যখিনি ট্ৰান্সলেট কৰিম এনে ধৰণে আমি বাক্যবোৰত with whom ব্যৱহাৰ কৰিব পাৰো আমি বাক্যটোৰ দ্বাৰা কলো যে with whom were you sitting in the park with whom were you sitting in the park তুমি পাৰ্কত কাৰ লগত বহি আছিলা এতিয়া সব দুটা ইংলিশ সেন্টেন্স আছে এই ইংলিশ সেন্টেন্স কেইটা সব আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ যাব আপোনালোকৰ যোনটো টেন্সত দৰকাৰ হয় সেই টেন্সতে বাক্যখিনি ফৰ্ম কৰিব পাৰিব আপুনি ক'ব পাৰে যে তুমি পাৰ্কত কাৰ লগত বহি থাকিবা ফিউচাৰ কন্টিনিউয়াস তেতিয়া আপুনি ক'ব পাৰে যে with whom will you be sitting in the park with whom will you be sitting in the park তুমি পাৰ্কত কাৰ লগত বহি থাকিবা ঠিক তেনে ধৰণে এই বাক্যটো সব কি কৈছে with whom মানে হল কাৰ লগত with whom did you go there এই বাক্যটো সব কি কৈছে with whom did you go there এই বাক্যটো মই পাষ্টত ললো past indefinite ললো তেতিয়া মই কৈছো with whom আৰু তাৰ পিছত মই ব্যৱহাৰ কৰিলো did with whom did you go there তুমি তালৈ কাৰ লগত গৈছিলা ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক with whom এটো ফিউচাৰ লৈছো with whom will you have dinner lunch with whom will you have dinner তুমি কাৰ লগত ডিনাৰ কৰিবা কাৰ লগত বা লাঞ্চ কৰিবা বা কাৰ লগত ব্ৰেকফাষ্ট কৰিবা কাৰ লগত ডিনাৰ কৰিবা সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো with whom will you have dinner with whom will you have lunch জি হয় আপুনি তাৰ বিষয়ে ক'ব পাৰে with whom will you go to Mumbai with whom will you go to Mumbai তুমি মুম্বাইলৈ কাৰ লগত যাবা এনে ধৰণে কাৰ লগত বুলি বুজাবলৈ যাওঁতে আমি সদায় বাক্যবোৰৰ আৰম্ভণিত ইন্টাৰোগেটিভ সেন্টেন্সৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগে with whom ব্যৱহাৰ হোৱাৰ লগে লগে ই বুজাব কাৰ লগত এতিয়া চাও আমি with whom দুটা ক্লোজ সংযোগ ঘটাবৰ বাবে কেনেদৰে ব্যৱহাৰ কৰো এতিয়া আপোনালোকে স্ক্ৰিনত দুটা এক্সাম্পল লিখিছে সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে I know the girl এটো এটা সেন্টেন্স হয় I know the girl মই ছোৱালীজনীক চিনি পাওঁ বুলি কৈছো এই সেন্টেন্সটোৰ লগত আমি অন্য এটা সেন্টেন্স সংযোগ কৰিছো আমি কৈছো যে মই ছোৱালীজনীক চিনি পাওঁ যি গৰাকীৰ লগত তুমি পাৰ্কত বহি আছিলা মই সেই ছোৱালীজনীক চিনি পাওঁ যিজনী ছোৱালীৰ লগত তুমি পাৰ্কত বহি আছিলা যিজন সদায় মনত ৰাখিব whom কেৱল
হিউম্যান বিইংছৰ কাৰণেহে ব্যৱহাৰ হ'ব আমি কিছু অন্য যিবিলাক নন লিভিং থিংছ হয় সেই বস্তুবোৰৰ কাৰণে আমি কি ব্যৱহাৰ কৰিছিলোঁ ইয়াৰ আগৰ ক্লাছটোত কৈ আহিছিলোঁ আমি হুইচ ব্যৱহাৰ কৰিছিলোঁ আৰু লিভিং থিংছ মানে হিউম্যান বিইংৰ কাৰণে কেৱল আমি হুমহে ব্যৱহাৰ কৰিব পাৰোঁ আৰু কেতিয়াবা আমি হুজো ব্যৱহাৰ কৰিব লগা হয় নেক্সট ভিডিঅ'টোত মই হুজৰ বিষয়ে আপোনালোকক ক'বলৈ যত্ন কৰিম এইবাৰ কৈছে আই নো দ্য গাৰ্ল মই ছোৱালীজনীক চিনি পাওঁ তাৰপিছত কি কৈছে উইথ হুম যাৰ লগত তাৰপিছত চাওক ইউ আৰ সিটিং ইন দ্য পাৰ্ক তুমি পাৰ্কত বহি আছিলা আই নো দ্য গাৰ্ল মই ছোৱালীজনীক চিনি পাওঁ উইথ হুম ইউ আৰ সিটিং ইন দ্য পাৰ্ক যাৰ লগত তুমি পাৰ্কত বহি আছিলা এনেধৰণে আমি বাক্যখিনি ক'ব লাগিব এনেধৰণে বাক্যখিনি আমি ফৰ্ম কৰিব লাগিব আপোনাৰ টেন্সৰ কোনো কথা নাই যি টেন্সত লাগে সেই টেন্সতে আপুনি বাক্যখিনি ফৰ্ম কৰিব পাৰে কিন্তু মনত ৰাখিব উইথ হুম যিয়ে হওক ইয়াৰ পিছৰ অংশটো কেতিয়াও ইন্টাৰোগেটিভ হ'ব নোৱাৰে ঠিক আছে ঠিক তেনেধৰণে আমি ইন্টাৰোগেটিভত ক'ব পাৰোঁ ডু ইউ নো দ্য গাৰ্ল উইথ হুম আই ৱাজ সিটিং ইন দ্য পাৰ্ক এই বাক্যটো চাওক বাক্যটো ইন্টাৰোগেটিভ ডু ইউ নো দ্য গাৰ্ল তুমি ছোৱালীজনীক চিনি পোৱা নে উইথ হুম আই ৱাজ সিটিং ইন দ্য পাৰ্ক এনেধৰণে আমি ক'ব লাগিব আমি ক'ব নোৱাৰোঁ যে উইথ হুম ৱাজ আই সিটিং ইন দ্য পাৰ্ক এনেধৰণে ক'ব নোৱাৰোঁ ডু ইউ নো দ্য গাৰ্ল উইথ হুম ৱাজ আই সিটিং ইন দ্য পাৰ্ক এইটো ভুল হৈ যাব আমি ক'ব লাগিব ডু ইউ নো দ্য গাৰ্ল with whom I was sitting in the park এনেধৰণে আমি বাক্যখিনি ক'ব লাগিব এটা সব নেক্সট এক্সাম্পল কি কৈছে সব দা বয় লৰাজন দা বয় তাৰ পিছত সব কি কৈছে with whom you went to college the boy with whom you went to college লৰাজন যাৰ লগত তুমি কলেজলৈ গৈছিলা is my brother মোৰ দাদা বা ভাইটি এটা সব the boy is my brother এটা কমপ্লিট সেন্টেন্স the boy is my brother এই দা বয়টোৰ বিষয়ে অলপ এক্সট্ৰা ইনফৰমেশ্যন দিলে কোনটোৱে উইথ হুম ইউ ৱেণ্ট টু কলেজ এই বাক্যৰ অংশটোৱে দা বয়টোৰ বিষয়ে অলপ এক্সট্ৰা ইনফৰমেশ্যন দিলে ইয়াক কোৱা হয় এডজেক্টিভ ক্লজ চ' এই বাক্যটোৰ দ্বাৰা কৈছে যে দা বয় উইথ হুম ইউ ৱেণ্ট টু কলেজ ল'ৰাজন যাৰ লগত তুমি কলেজলৈ গৈছিলা তাৰপিছত কি কৈছে ইজ মাই ব্ৰাদাৰ মোৰ দাদা এনেধৰণে আমি ফৰ্ম কৰিম এতিয়া চাওঁ আমি ফৰ হুম কেনেদৰে ইন্টাৰোগেটিভ সেন্টেন্স আৰু দুটা ক্লজৰ মাজত সংযোগ ঘটাবলৈ ব্যৱহাৰ কৰিব পাৰোঁ যেতিয়া আমি কোনো এটা ইন্টাৰোগেটিভ বাক্যত ফৰ হুম ব্যৱহাৰ কৰিব লগা হয় তাৰ অৰ্থ ওলাই কাৰ কাৰণে বুলি আমি যেতিয়া প্ৰশ্ন কৰিব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি ফৰ হুম ব্যৱহাৰ কৰোঁ আমি যেতিয়া প্ৰশ্ন কৰিবলৈ যাম যে তুমি এই শাৰ্টটো কাৰ কাৰণে কিনিলা বা তুমি মোবাইলটো কাৰ কাৰণে কিনিবা এনেধৰণে যেতিয়া আমি ক'ব লগা হয় তেতিয়া আমি ফৰ হুম ব্যৱহাৰ কৰিম তুমি কাৰ কাৰণে পাৰ্কত অপেক্ষা কৰি আছিলা কাৰ কাৰণে বুলি কওঁতেও আমি ফৰ হুম ব্যৱহাৰ কৰিব লাগিব এটা চাওক ফাৰ্ষ্ট সেন্টেন্স কি কৈছে ফৰ হুম এটা চাওক এই বাক্যটো আমি ইন্টাৰোগেটিভ সেন্টেন্সত লৈছোঁ গতিকে আমি প্ৰথমতে ব্যৱহাৰ কৰিছোঁ ফৰ হুম are you waiting এই বাক্যটো চাওক কি কৈছে for whom are you waiting তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা মানে কোনোবা ব্যক্তিৰ কাৰণে অপেক্ষা কৰি আছে ব্যক্তিৰ কাৰণে হোৱাৰ বাবে আমি for whom বাক্যটোত ব্যৱহাৰ কৰিলো আমি ক'লো যে for whom are you waiting তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে for whom আকৌ আমি ব্যৱহাৰ কৰিছো for whom did she buy the mobile এই বাক্যটো চাওক কি কৈছে for whom কাৰ কাৰণে did she buy the mobile তাই মোবাইলটো কিনিছিল ধৰক কোনোবা এজনী ছোৱালীয়ে মোবাইল এটা কিনি আনিলে তাই নিজেও ইউজ নকৰিলে আপুনি তাই হাতত আপুনি মোবাইলটো দেখাও নাই তেতিয়া আপুনি কোনোবাজনক সুধিছে যে তাই কাৰ কাৰণে মোবাইলটো কিনিছিল তাই কাৰ কাৰণে মোবাইলটো কিনিছিল তেতিয়া আপুনি প্ৰশ্নটো কৰিব লাগিব for whom did she buy the mobile for whom did she buy the mobile তাই মোবাইলটো কাৰ কাৰণে কিনিছিল এনেধৰণে আমি বাক্যখিনি ক'ব পাৰোঁ বা এনেধৰণে আমি প্ৰশ্নখিনি কৰিব লাগে ঠিক তেনেধৰণে আমি ক'ব পাৰোঁ যে for whom will you go to Delhi for whom will you go to Delhi তুমি দিল্লীলৈ কাৰ কাৰণে যাবা এনেধৰণে আমি প্ৰশ্ন কৰিব লাগে এতিয়া চাওঁ আমি for whom দুটা ক্লজৰ মাজত সংযোগ ঘটাবৰ বাবে কেনেদৰে ব্যৱহাৰ কৰোঁ for whom ধৰক মই যদি এটা এক্সাম্পল কওঁ যে তুমি যাৰ কাৰণে ইয়াত ৰখি আছা বা তুমি যাৰ কাৰণে কান্দি আছা তাই বিবাহিত যাৰ কাৰণে যেতিয়া আমি যাৰ কাৰণে বুলি কম তেতিয়া তেনেকুৱা ক্ষেত্ৰত আমি for whom বাক্যত ব্যৱহাৰ কৰিব লগা হয় এই for whomতে দুটা বাক্যৰ মাজত সংযোগ ঘটায় সো প্ৰথম এক্সাম্পলটো কি কৈছে চাওক I know মই জানো for whom you were waiting in the park এই বাক্যটো চাওক কি কৈছে I know মই জানো for whom কাৰ কাৰণে
I know মই জানো for whom কাৰ কাৰণে you were waiting in the park তুমি পাৰ্কত অপেক্ষা কৰি আছিলা I know for whom you were waiting in the park মই জানো তুমি কাৰ কাৰণে পাৰ্কত অপেক্ষা কৰি আছিলা মই যদি কওঁ I know the boy মই ধৰক the boy the girl কিবা এটা ইউজ কৰিলো মই যদি কওঁ I know the boy for whom you were waiting in the park I know the boy মই সেই লৰাজনক চিনি পাওঁ for whom যাৰ কাৰণে you were waiting in the park তুমি পাৰ্কত অপেক্ষা কৰি আছিলা এনে ধৰণে আমি বাক্যৰ মাজত for whom ব্যৱহাৰ কৰি দুটা ক্লজৰ মাজত সংযোগ ঘটাব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে the girl ছোৱালীজনী the girl for whom you are crying ছোৱালীজনী যাৰ কাৰণে তুমি কান্দি আছা ধৰক কোনোবা এজনী ছোৱালীৰ কাৰণে ল'ৰা এজনে কান্দি আছে বলিয়া হৈ আছে তেনেকুৱা ক্ষেত্ৰত আপুনি ল'ৰাজনক কৈছে the girl for whom you are crying is married তাই বিবাহিত ধৰক ল'ৰা এজনে ছোৱালীজনীৰ কাৰণে বলিয়া হৈ কান্দি আছে আপুনি ল'ৰাজনক বুজাইছে যে তুমি যিজনী ছোৱালীৰ কাৰণে কান্দি আছা সেই ছোৱালীজনী বিবাহিত তেনে ক্ষেত্ৰত আপুনি বাক্যটো কি ক'ব আপুনি ক'ব লাগিব the girl for whom you are crying is married the girl for whom you are crying is married তুমি যাৰ কাৰণে কান্দি আছা যিজনী ছোৱালীৰ কাৰণে কান্দি আছা সেই ছোৱালীজনী বিবাহিত আপোনালোকো এনে ধৰণে বিভিন্ন বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক আপোনালোকে যদি ডেইলি 5টা সেন্টেন্স ফৰ্ম কৰে আপোনালোকৰ বাবেও এই সেন্টেন্সখিনি সহজ হৈ পৰিব এতিয়া চাওঁ আমি নেক্সট কনসেপ্টটো নেক্সট এটা ইম্পৰ্টেন্ট কনসেপ্ট হ'ল about whom মানে হ'ল কাৰ বিষয়ে এনে ধৰণে ক'বলৈ যাওঁতে আমি about whom ব্যৱহাৰ কৰো ধৰক আপুনি কাৰোবাক প্ৰশ্ন এটা কৰিব লগা হ'ল যে তুমি কাৰ বিষয়ে জানিব বিচাৰা তুমি কাৰ বিষয়ে জানিব বিচাৰা কাৰ বিষয়ে বুলি কওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰিব লাগিব about whom আপোনালোকক হয়তো সেন্টেন্স কেটা নিশ্চয় স্ক্ৰিনত দেখি আছে মই এতিয়া আপোনালোকক সেন্টেন্স কেটা বুজাই দিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে about whom আমি বাক্যটো ইন্ট্ৰোগেটিভত লৈছো কাৰণ আমি বাক্যটোৰ আৰম্ভণিত about whom ব্যৱহাৰ কৰিছো সো বাক্যটো চাওক কি কৈছে about whom are you talking এই বাক্যটো চাওক কি কৈছে about whom are you talking মানে কাৰ বিষয়ে তুমি কৈ আছা কাৰ বিষয়ে কথা পাতি আছা এনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো about whom are you talking কাৰ বিষয়ে তুমি কথা পাতি আছা কাৰ বিষয়ে বুলি ক'বলৈ যাওঁতে আমি about whom বাক্যটোত ব্যৱহাৰ কৰিব লগা হয় এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক about whom কাৰ বিষয়ে does she want to know এই বাক্যটো চাওক কি কৈছে about whom কাৰ বিষয়ে does she want to know তাই জানিব বিচাৰে ধৰক কোনোবা এজনী ছোৱালীয়ে কোনোবা এজন ল'ৰাৰ বিষয়ে বা কোনোবা এগৰাকী মহিলাৰ বিষয়ে কোনোবা এগৰাকী ব্যক্তিৰ বিষয়ে জানিব বিচাৰি আছে আপুনি অন্যজন ব্যক্তিক সুধিছে যে তাই কাৰ বিষয়ে জানিব বিচাৰে তাই কাৰ বিষয়ে জানিব বিচাৰে এই বাক্যটো আপুনি যদি about whom-ৰ বিষয়ে নাজানে তেতিয়া আপুনি ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ অসুবিধা পাব তেতিয়া আপুনি ক'ব লাগিব about whom does she want to know about whom does she want to know মানে হ'ল তাই কাৰ বিষয়ে জানিব বিচাৰে এতিয়া আমি about whom দুটা ক্লজৰ মাজত সংযোগ ঘটাবৰ বাবে আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে জানিবলৈ যত্ন কৰো দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটাৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে the girl ছোৱালীজনী বুলি কৈছো the girl তাৰ পিছত চাওক about whom ব্যৱহাৰ কৰিছো সো বাক্যটো দ্বাৰা কি কৈছে the girl about whom you are talking এই বাক্যটো চাওক the girl about whom you are talking ছোৱালীজনী যাৰ বিষয়ে তুমি কৈ আছা যাৰ বিষয়ে তুমি কথা পাতি আছা the girl ছোৱালীজনী about whom যাৰ বিষয়ে you are talking তুমি কথা পাতি আছা তাৰ পিছত কি কৈছে চাওক is my sister তাই মোৰ ভন্টি মানে বাক্যটো হ'ল the girl is my sister এইটো নকৈ আমি এই the girl টোৰ বিষয়ে অলপ এক্সট্ৰা ইনফৰমেশন দিলু গাৰ্ল টোৰ বিষয়ে কলো the girl about whom you are talking যাৰ বিষয়ে তুমি কৈ আছা she is my sister তাই মোৰ ভন্টি এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো যাৰ বিষয়ে বুলি ক'বলৈ যাওঁতে আমি about whom ব্যৱহাৰ কৰিলো এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক this is the girl এই বাক্যটো চাওক this is the girl এইজনীয়ে ছোৱালীজনী about whom যাৰ বিষয়ে তাৰ পিছত চাওক কি কৈছে I want to know মই জানিব বিচাৰো এই বাক্যটো চাওক কি কৈছে ধৰক মই কোনোবা এজনী ছোৱালীৰ বিষয়ে জানিব বিচাৰি আছিলো
আপুনি ক'লে যে ছোৱালীজনী ক'ত আছে কি কথা নাজানো আপোনাৰ মোবাইলত ধৰক ক'ৰবাত মই ছোৱালীজনীক দেখিলোঁ ফটো দেখিলোঁ আপোনাক কৈছোঁ যে এইজনীয়ে ছোৱালীজনী যাৰ বিষয়ে মই জানিব বিচাৰোঁ এইজনীয়ে ছোৱালীজনী যাৰ বিষয়ে মই জানিব বিচাৰোঁ তেতিয়া মই বাক্যটো ক'ম দিছ ইজ দ্য গাৰ্ল এবাউট হুম আই ৱান্ট টু ন' এইজনীয়ে ছোৱালীজনী যাৰ বিষয়ে মই জানিব বিচাৰোঁ এতিয়া চাওঁ আমি নেক্সট কনচেপ্টটো নেক্সট কনচেপ্টটো হ'ল টুৱাৰ্ড হোম খুব কম ব্যৱহাৰ হোৱা দেখিবলৈ পোৱা যায় সো মই আপোনালোকৰ বাবে এটা এক্সাম্পল লৈ আহিছোঁ যাতে আপোনালোকে বুজিব পাৰে টুৱাৰ্ড হোম মানে হ'ল কাৰ ফালে এই বাক্যটো চাওক আমি টুৱাৰ্ড হোম ব্যৱহাৰ কৰিছোঁ সো টুৱাৰ্ড হোম মানে হ'ল কাৰ ফালে মই যদি আপোনাক সুধো যে আপুনি কাৰ ফালে গৈ আছে টুৱাৰ্ড হোম আৰ ইউ গোয়িং এই বাক্যটো আমি ক'ব লাগিব টুৱাৰ্ড হোম আৰ ইউ গোয়িং আপুনি কাৰ ফালে গৈ আছে তুমি কাৰ ফালে গৈ আছা এনেকুৱা ক্ষেত্ৰত আমি টুৱাৰ্ড হোম ব্যৱহাৰ কৰিব পাৰোঁ সো এটা চাওক টুৱাৰ্ড হোমটো কেতিয়াবা আমি দুটা ক্লজৰ মাজত সংযোগ ঘটাবৰ বাবেও ব্যৱহাৰ কৰোঁ আমি কেনেদৰে ব্যৱহাৰ কৰোঁ এই এক্সাম্পলটো চাওক যেটো সেকেন্ড এক্সাম্পল চাওক সেকেন্ড এক্সাম্পল কি কৈছে দ্য গাৰ্ল টুৱাৰ্ড হোম ইউ আৰ গোয়িং ইজ মাই ফ্ৰেণ্ড এই বাক্যটো চাওক কি কৈছে দ্য গাৰ্ল টুৱাৰ্ড হোম ইউ আৰ গোয়িং ছোৱালীজনী যাৰ ফালে তুমি গৈ আছা ছোৱালীজনী যাৰ ফালে তুমি গৈ আছা ইজ মাই ফ্ৰেণ্ড মোৰ বান্ধৱী থকাটো আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিছে কেনেকৈ গৈ থকাৰ কথা কৈছোঁ দ্য গাৰ্ল টুৱাৰ্ড হোম ইউ আৰ গোয়িং যাৰ দিশে তুমি গৈ আছা যাৰ ফাললৈ তুমি ঢাল খাই গৈ আছা ইজ মাই ফ্ৰেণ্ড তাই মোৰ বান্ধৱী এনেকুৱা ক্ষেত্ৰত আমি টুৱাৰ্ড হোম ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে আমি এতিয়া চাওঁ ডেটছ হোমো আমি ব্যৱহাৰ কৰিব পাৰোঁ দুটা এক্সাম্পল লৈ আহিছোঁ ডেটছ হোম মানে সেই তাকেই তেওঁকেই তেনেধৰণে বুজাবলৈ যাওঁতে আমি ডেটছ হোম ব্যৱহাৰ কৰোঁ আমি কেনেদৰে ব্যৱহাৰ কৰোঁ এই দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ যাব সো ফাৰ্ষ্ট এক্সাম্পল চাওক কি কৈছে ডেটছ হোম ছি স্কল্ডেড তাকেই তাই গালি পাৰিছিল তাকেই বুলি ক'বলৈ যাওঁতে সেই তাকেই বুলি ক'বলৈ যাওঁতে আমি ডেটছ হোম ব্যৱহাৰ কৰোঁ ধৰক আপোনালোক কোনোবা দুজনে কথা পাতি আছে কথা পাতি থাকোঁতে কৈছে যে আমুক ছোৱালীজনীয়ে আমুক ল'ৰাজনক গালি পাৰিলে আপুনি সুধিছে যে কোনজন ল'ৰা আপুনি কৈছে যে ই আমুকত যে থাকে ল'ৰাজন সেইজন নেকি তেতিয়া আপুনি কৈছে যে ডেটছ হোম ছি স্কল্ডেড তাকেই তাই গালি পাৰিলে বা গালি পাৰিছিল ডেটছ হোম এই তাকেই তাই গালি পাৰিছিল তেনেকুৱা ক্ষেত্ৰত আমি এই ডেটছ হোমটো ব্যৱহাৰ কৰিব লগা হয় এতিয়া আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিছে এতিয়া চাওক লাষ্ট এক্সাম্পলটো কি কৈছে ডেটছ হোমছ তাকেই ডেটছ হোম আই আস্কড এবাউট ইউ মই তাকেই তোমাৰ বিষয়ে সুধিছিলোঁ ডেটছ হোম আই আস্কড এবাউট ইউ মই তাকেই তোমাৰ বিষয়ে সুধিছিলোঁ বা মই তাকেই তাইকেই তোমাৰ বিষয়ে সুধিছিলোঁ এনেধৰণে তাকেই তাইকেই তেওঁকেই এনেধৰণে ক'বলৈ যাওঁতে আমি ডেটছ হোম ব্যৱহাৰ কৰিব লগা হয় সো আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে ফৰ হোম উইথ হোম এবাউট হোম ডেট হোম টুৱাৰ্ড হোম আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু আপোনাৰ ফেমিলি ফ্ৰেণ্ড চাৰ্কেল সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে আপোনাৰ লগতে আপোনাৰ কো-লাৰ্ণাৰ্ছ সকলো সহজে উপকৃত হ'ব পাৰে থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' হেভ এ নাইস ডে